Good morning guys, welcome back to my YouTube channel Assam Blogger. Aru amar etu trip to asil Kedarnath yatra. To eta amar day 6 aji. To aji jam eta yar pora Haridwar. Je to Haridwarot phalko ami gadhua nai. Duniya koi thaka nai jate. To aji jam finally koi kine jate kiba kibi kinibo lagibo gadhua lagibo. Dangor hiba mandir tot jabo lagibo. To tar karone eta basot uthim aru. Ja sahailu. Eta basot uthi yar pora duniya ke ulai jam aru. Basi yar pora beshi bhag apuni Haridwar loike na pai ekhini pora to apuni jabo lagile yar pora Rishikeshor loike jabo lagibo Rishikeshor pora apuni Haridwar loike bas pabo ar yar pora Rishikeshor loike joar karone 500 taka per person to aru tar pora Rishikeshor pora daire Haridwar loike ja loike iotor kwamote 130 kori per person hoy kintu kiman loy ami rastat gom pam to yar pora jimane honkale ulabo pare himane honkale phal jetu ami bohut dur jabo lagibo to tar karone yar pora honkale olale ami Underwar agote pam to bolok ami Rastat log pao, nai ki koy. Aru ebar view ta sai log apuni. Iman dhuniya view eta. Ei jane ami asilu enekoi eitu rastare enekoi goi kine agor pine asilu aru ei kine oi pine uporere uporere goi kine amune enekoi goi kine direct Kedarnath pai. To iar pora ami ulai diu bas kon ase ready. Oi sa handsome boy. Nazara dekhao. Nazara dekho Rishi kiska. Kisah Srinagar na? Balu kami tiar Rishikesh, tiar apura namilu, baso apura itu dah kami Haridwar sai, Haridwar apur basto bisa dilong, aru utara ya kota bekita ulai dong, bekita ulai kine, tiar apura bekita ulai kine, tiar apura kami jago lagi boi tiar, ulu ulu, anjon, kita tak ulu, ulu, dia sudah ada, ah bek tu aigal, tiar yes. Oh, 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 Jatuh saka jabut time all, gol kusi. Ham tu, kon sa wala? Dori padmi hai, ham tu niche mein choega. Kal ko bhi choya tha tumne. Aaj bhi choega. Chalo. Chalo chalo. Band kar deta ho darwaje ko. Dunya, kya saato khabo jao. Bolo. Apne aao ne? Bolo, bolo ye khao. Balle ki tyadi bahir utahi. Water to dunya hoye ase, puro phale balle ki ase. Ami ahi golu highway ka hota buriya ke. Hari jua rot, poda kabogan, hailo wujo kota batik itu dunia poin, hailo lu ita buria ke koi gine, rumor tolman res lom, karon ikinin falgo tu poni wanai, total karna izi dunia ke res lom boleh ibo, ada dunia koi gonggan odir parot ahi, itia goduli tai mot ami aroti lu itu hokolo bilake. Kita balik
Hello guys, bad morning. Pongkos dar gaap ya, toh. Aami bortoman jam yar pura Delhi, basot jam. Finally rumor pura olai kini aami ita bohilu basot. Pongkos daru nobada agot kuse, karena hiyo tehon kala jawa bala kehi kan agot kuse kuse. Ara amar pandok kita ote diri ol. To targaronnya aami olam lah helai ya ilu. Dia tuh ahip aami targaronnya lah helai ya ilu. Ita yar pura aami kote kete basot uti. Yar pura Delhi kue su. Ara hari dua ara pura jadi apuni non AC basot jai dite olai apuni lobo tini kotoka. Ara jadi AC jai. বা ভলভো এসি যাই এতিয়া হলে আপোনা লব 750 টকা এইটো জানি থৈ দিব ভিডিও কাৰণে ভাল হবি চলে কি আমাৰ পাণ্ডৱে মানে এটা বই বই ভাগৰি গল অলপ জিৰাইছে বৰ্তমান আৰে এই ভালো জিৰাই আছে ওকে ও এটা লাইক আমি দিল্লি যাও আজি দিল্লি ঘূৰি পুৰা ঘূৰিম দিল্লি চাই দেখিব আহি ভালো দিল্লি এবাৰ দিল্লি চাও পাছত গৈছো গতাই বিলাকে ইয়াৰ পৰা গৈছো নে কাশ্মীৰি গেট ইয়াতে অলপ সাউন্ডটো বেয়া হৈছিল তাৰ কাৰণে মই এনেকৈ কলো যে আমি এতিয়া গৈ কিনে কাশ্মীৰি গেটত যদি কোনোবা সিনাকি আহে মোৰ লগ আমাৰ লগৰে তো তেতিয়া হলে তাৰ তাতে বেগ কিটা থৈ কিনে আমি ধুনীয়াকৈ দিল্লীখন এক্সপ্লোৰ কৰিব যাম এবাৰ পাই গলো দিল্লী এতিয়া আমি যাই আছো ইয়াৰ পৰা ফুৰিব জামা মসজিদ থাব চাও ও জামা মসজিদত গৈ কিনে লগ কৰি আছো এবাৰ ৰাইট চাও কি হত কৰি আছো আজি এটা আন্টেনাট টানানা ওশ ইমান টাইট আছে কেনে জস কেনে জস একদম বঢ়িয়া জস কেনে জস এনেকুৱা জস তুমি পিক কম ইয়াত আমি ইয়াতে জিবি ৰোডত আছো আৰু এটা আমি লালকিল্লা যাব লৈছো আৰু আসলামিল্লা তোমাৰ জামা মসজিদ চলো ভাই চলো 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 দেখ কি জামা মসজিদ লালকিল্লা গোটাই যাম খালি ক্যামেরা এই জায়গা কেন নাম কি আছে কামলা মার্কেট কামলা মার্কেট জাগাটোর নাম হল টমলা মার্কেট আমি টমলা মার্কেটের ভিতরে সোমাইছি ইটা দেখো আছো আগর ফলে চাও এবার দুনিয়াতে বটখন আমার ভারতের বটখন উড়ি আছে দেখা পাইছো আমি যেহেতু টোটো গাড়িত গৈ আছো তো তার কারণে ইয়াতে গাড়ি রখাব নিদিয়ে তো তার কারণে রাস্তার পরে আপনাকে বাইরে দেখাই দিছো জামা মসজিদ আর এই তোই হল জামা মসজিদ যেটো শাহজাহানে 1650 সনত 6 বছর ধরে তৈয়ার করা এইটো জামা মসজিদ এইটো হল জামা মসজিদ আমি এতিয়া আগৰ পিনে যাইছো আৰু বেলেগ চাব যাইছো এতিয়া যাওঁ আমি লাল কিল্লা চাব জামা মসজিদৰ দেখা পালে আৰু এইফালেৰে সোমাই জামা মসজিদৰ দক্ষিণ ছাইডৰে ভিতৰলৈ এইটো চাওক কালকৈ দেখা পোৱা নাই ভালকৈ দেখাই দিম অলপ সত্য ধৰক দেখাই আছো পিছপিনে আছে লাল কিল্লা আৰু ভিতৰত গৈ মই জনাইছো লাল কিল্লাটো কেনেকৈ হ'ল কোনে স্থাপিত কৰিলে আৰু কিমান চনত কৰিলে আৰু কিহৰ কাৰণে কৰিলে আৰু লগতে বৰ্তমান আমি খাইছো এতিয়া কুলফি কুলফি খাই লৈ গৈ আছো আমি ভিতৰৰ পিনে লগ পাই আছো আৰু আমাৰ ফ্ৰণ্টত আছে দিগম্বৰ জেন লাল মন্দিৰ এইটো আছে এইফালে আপুনি লাল কিল্লা চাবনে দেখাই দিম এই চাওক গাইজ আহিবানো লাল কিল্লা কেনে এটা চিনাৰি চাই লওক আজি ফাৰ্ষ্ট আহিলোঁ লাল কিল্লা লাল কিল্লা এইটো হ'ল লাল কিল্লা বনাইছিল শ্বাহজাহানে 1638 চনত চাওক শ্বাহজাহানে বহুত ডাঙৰ ডাঙৰ কিল্লা বনাই থৈ গৈছে আৰু ইয়াতে ব্ৰিটিছ শাসনৰ কাৰ্যকৰীবিলাক স্থাপিত কৰাইছিল যেতিয়া ব্ৰিটিছৰ অধীনত আছিল এই লাল কিল্লা আমি জনামতে আৰু শুনামতে লাল কিল্লাটোৰ নাম ৰখা হ'ল যে লাল ইটাৰে তৈয়াৰ কৰা হৈছিল কাৰণেই নাম দিছিল ইয়াৰে লাল কিল্লা আৰু এতিয়া গৈ আছো আমি ইয়াৰে পৰা ইণ্ডিয়াৰ গেট কিমান টাইম লাগে ইয়াতে তো লাল লাল কিল্লাৰ পৰা আপুনি যদি ইণ্ডিয়া গেট যায় তেতিয়াহ'লে আপোনাৰ বৰ বেছি যদি জাম নহয় ৰাস্তাত তেতিয়াহ'লে 20ৰ পৰা 25 মিনিট লাগিব আৰু যদি জাম হয় আধা ঘণ্টাতকৈ বেছিকৈ লাগিব চাওক এইফালে পিছপিনে আছে লাল কিল্লা আৰু আগৰ পিনে আছে ইণ্ডিয়া গেট তো এতিয়া আমি বৰ্তমান গৈ আছো ইণ্ডিয়া গেটত বলক ৰাস্তাত লগ পাই আছো আৰু আহি পালোঁ এতিয়া লাহেকৈ ইণ্ডিয়া গেট চাওক এইপিনে আছে ইণ্ডিয়া গেটখন দেখা পাইছেনে নাজানো ওচৰত গৈ কিনে দেখাম মই এতিয়া আৰু এইখন হ'ল আগত যে আছে ৰঙা ৰঙা এইখন হ'ল দিল্লীৰ হাইকোৰ্ট আৰু আমি আগৰ পিনে এতিয়া বৰ্তমান গৈ আছো দিল্লী গেট চাবৰ কাৰণে তো এবাৰ হাইকোৰ্টখন চাই লওঁ
বৰ্তমান সময়ত মানে দিল্লী গেটৰ একদম ওচৰলৈকে কোনো মানুহক যাবৰ কাৰণে অনুমতিটো দিয়া নাছিল মানে এইখনে হ'ল দিল্লী গেট এবাৰ চাই লওক কিমান ধুনীয়া দিল্লী গেটখন জীৱনত প্ৰথমবাৰ আহিছোঁ দিল্লী গেটত এবাৰ ভিতৰৰ পৰা চাবলৈ ট্ৰাই কৰিম ভিতৰত যাই চাওঁ কেনেকুৱা আছে চিনাৰীবিলাক বৰ্তমান সন্ধিয়া টাইমত এইখন আজি খুলি দিয়া নাই কিহৰ বাবে খুলি দিয়া নাই মই ভালকৈ গম পোৱা নাই তো এইখন আজি বন্ধ আছে গাইছ গাইছ বহুত ভাগৰ লাগিছে ফাইনেলি মই ঘৰ আহি পালোঁ আৰু এই ভিডিঅ'টো মই ইয়াতে এণ্ড কৰিম বুলি ভাবিছোঁ যিহেতু আমাৰ নেক্সট ট্ৰিপ আৰু আহি আছে আৰু এইটো ট্ৰিপত যিমান টকা খৰচ হ'ল মই গোটেই ট'টেল ডিটেইলছ মই আপোনালোকক জনাম যে কেনেকৈ কেনেকৈ ক'ত যাব লাগে ক'ত গৈ কি পায় বা কিমান টকা ক'ত লয় বাছৰ ভাড়াৰ পৰা আদি কৰি খোৱাৰ পৰা ৰুমৰ ৰেণ্ট ট'টেল খৰচ মই ক'ম আৰু আমি যিমান ঘূৰিলোঁ আৰু এই ঘূৰাৰ ভিডিঅ'বিলাক আপোনালোকে চাই যিমান এনজয় কৰিলে তো তাৰ কাৰণে ধন্যবাদ মোক ইমান মৰম দিয়াৰ কাৰণে ধন্যবাদ নেক্সট ভিডিঅ'ত এগেইন লগ পাম অহাকালিৰ পৰা মোৰ ডেইলি ব্লগ ষ্টাৰ্ট হ'ব ৰঞ্জন ভাই আহি আছে কালি আমাৰ ঘৰত এটা নতুন প্লেনিঙৰ কাৰণে নতুন ট্ৰিপৰ কাৰণে নতুন এটা ৰাইডৰ কাৰণে আহি আছে তো এইখিনি গোটেই ডিছকাছখিনি অহাকালি কৰিম তালৈকে অলপ ৱেইট কৰক আৰু এইটো ভিডিঅ'টো ইয়াতে এণ্ড কৰিলোঁ আৰু যোনে যোনে মোৰ চেনেলত নতুনকৈ আহিছে এবাৰ ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব লাইক কৰিব একেবাৰে নাপাহৰিব ভিডিঅ'টো চাই কিনে শ্বেয়াৰ কৰিহে যাব ছাবস্ক্ৰাইবটো কৰি থৈহে যাব থেংক ইউ টাটা বাই বাই গুড নাইট